মহানগৰীৰ বশিষ্ঠৰ সমীপত মুকলি কৰা হ'ল নৰ্থ ইষ্ট ইটুজু নামৰ শ্ব'ৰুম। জাৰ্মানৰ পৰা অহা ইটুজুৰ পৰিচালন সঞ্চালক কেন টাকাচিমাই মুকলি কৰে ডিলাৰশ্বিপ। ইটুজুৰ বাহনসমূহে উত্তৰ পূবৰ বজাৰ দখল কৰিব বুলি আশাবাদী নৰ্থ ইষ্ট ইটুজুৰ পৰিচালন সঞ্চালক সঞ্জীৱ নাৰায়ণৰ। ইটুজুৰ প্ৰাৰম্ভিক মূল্য 7 লাখ টকাৰ পৰা আৰম্ভ হ'ব বুলি প্ৰকাশ কৰে কৰ্তৃপক্ষই। জাপানিজ টেকন'লজি, কিন্তু দাম খুব কম, 7 লাখৰ পৰা ষ্টাৰ্ট হয় তেখেতসকলৰ গাড়ী, 6.5 লাখৰ পৰা ষ্টাৰ্ট হয় যিবোৰ পিক আপ ভেন। এণ্ড এইখন ইছুজু আপুনি দেখিছে, এইখনো 16 লাখৰ ৰেঞ্জত আছে। চ' ফুল লাগজাৰীও আছে ইয়াৰ ভিতৰত, আৰু পিছফালে আপোনালোকে বস্তু উঠাব পাৰে। আৰু নৰ্থ ইষ্টত যিটো বিচাৰে ইয়াত, এইবিলাক চব গাড়ী ফ'ৰ হুইল ড্ৰাইভ হয়। তৃতীয়টো শ্ব'ৰুম আমি খুলিব পাৰিছোঁ, আজি 2.5 বছৰ হোৱাই নাই আমাৰ। বহুতো ল'ৰা ছোৱালীয়ে সংস্থাপন পাব, কাম পাব। আমি ইয়াতে ট্ৰেইনিঙো দিম আমি ল'ৰা ছোৱালীবিলাকক, আমাৰ আৰু ট্ৰেইনিং দি বিভিন্ন জেগাত আমি নৰ্থ ইষ্টত আমি পঠিয়াব পাৰিম। চবেই জানে যে জাপানলৈও এতিয়া ৰাস্তা খুলি আছে আমাৰ ইয়াৰ পৰা, জাপানেও মানুহ আনিবলৈ বিচাৰি আছে। গতিকে আশা কৰিছোঁ ইয়াত আমি ল'ৰা ছোৱালীবিলাকক ট্ৰেইন কৰিলে এদিন আমাৰ ল'ৰা ছোৱালীবিলাক ইয়াৰ পৰা গৈ জাপানত যেন কাম কৰে।